मरमर भाई भन्टी सकल पोनप्रथमे तोमालोकक मोर यूट्यूब चेनेललै स्वागतम जनाइछो। आजि आमी आलोचना करिबलै लैछो चतुर्थ श्रेणीर आमी आरु आमार परिवेश पाठ्यपुथिर पंचम अध्यायटी। अध्यायटी हैछे स्वास्थ्य आरु सुरक्षा। पाठटी एबार तोमालोके ভালদৰে পঢ়ি চাবা। মই ইয়াত প্ৰশ্ন উত্তৰখিনি আলোচনা কৰি দিছোঁ। এক নম্বৰ, চমু উত্তৰ দিয়া আছে। ক নম্বৰ, প্ৰাথমিক চিকিৎসাৰ বাকচত কি কি বস্তু ৰাখিব লাগে? উত্তৰ, বিশুদ্ধ কপাহ, বেণ্ডেজ বা চাফা কাপোৰ, গ্লভছ, থাৰ্মোমিটাৰ, জুলিয়াৰ এণ্টিছেপ্টিক, বীজাণুনাশক মলম, বিষ নিৰাময়ৰ বাবে ব্যৱহাৰ কৰা মলম আৰু এখন সৰু কেঁচি। ষ নম্বৰ প্ৰশ্ন, আলিবাটত খোজকাঢ়োঁতে কি কি নিয়ম মানিব লাগে? উত্তৰ, আলিবাটত খোজকাঢ়োঁতে সদায় নিজৰ বাওঁহাতে খোজকাঢ়িব লাগে। আলিবাট পাৰ হওঁতে প্ৰয়োজন সাপেক্ষে আগলৈ পাছলৈ সোঁফালে আৰু বাওঁফালে চাই লৈ কোনো ধৰণৰ যান বাহন নাহিলেহে পাৰ হোৱা উচিত। আলিবাটত সদায় ট্ৰেফিকৰ সংকেত মানি চলা অতি প্ৰয়োজন। ক নম্বৰ প্ৰশ্ন, যোগাসন আৰু প্ৰাণায়াম কৰিলে কি হয়? উত্তৰ, যোগাসন আৰু প্ৰাণায়াম কৰিলে আমাৰ দেহ মন ভালে থাকে, একাগ্ৰতা বৃদ্ধি কৰাত সহায় কৰে, লগতে খেলা ধূলা পঢ়া শুনাত মনোযোগ বৃদ্ধি হয়। খ নম্বৰ প্ৰশ্ন, খেলোঁতে কি কি সাৱধানতা লোৱা উচিত? উত্তৰ, খেলোঁতে ল'বলগীয়া সাৱধানতাসমূহ হ'ল শিল, আইনাৰ টুকুৰা, গজাল আদি পৰি থকা ঠাইত খেলিব নালাগে, ওখোৰা মোখোৰা ঠাইত খেলিব নালাগে, নদী পাৰত, জুই কাষত, পানী পৰি পিছল হোৱা ঠাইত আৰু বেছি হাবি বন থকা ঠাইত খেলিব নালাগে, আলি বাটৰ মাজত খেলিব নালাগে, লাঠি, দা, কটাৰী, জুই আদি হাতত লৈ খেলিব নালাগে, আৰু খেলি থাকোঁতে ইজনে সিজনৰ গালৈ বস্তু দলিয়াব নালাগে, খেলোঁতে অযথা ঠেলা হেঁচা কৰিব নালাগে। দুই নম্বৰ প্ৰশ্ন হৈছে খালী ঠাই পোক কৰা। ক, শৰীৰত কম পৰিমাণ পোৱা আঘাত ডেচ চিকিৎসাৰ দ্বাৰাই ভাল কৰিব পাৰি। উত্তৰ, প্ৰাথমিক চিকিৎসাৰ দ্বাৰা। ষ নম্বৰ প্ৰশ্ন, বেমাৰ আজাৰ হ'লে আমাৰ শৰীৰটো ডেচ হৈ পৰে? উত্তৰ, দুৰ্বল হৈ পৰে। ক নম্বৰ প্ৰশ্ন, অকস্মাতে হোৱা দুৰ্ঘটনাই হ'ল ডেচ দুৰ্ঘটনা? উত্তৰ, আকস্মিক দুৰ্ঘটনা। ঘ, তিতা হাতেৰে ডেচ আৰু ডেচ চুব নালাগে? উত্তৰ, বৈদ্যুতিক সৰঞ্জাম আৰু ছুইচ চুব নালাগে। তিনি নম্বৰ প্ৰশ্ন কৈছে শুদ্ধ উত্তৰটো বাছি উলিওৱা। চিকিৎসকৰ সহায় নোলোৱাকৈ আঘাত পোৱাৰ লগে লগে কৰা চিকিৎসাক আকস্মিক বা প্ৰাথমিক চিকিৎসা বোলে। উত্তৰ, চিকিৎসকৰ সহায় নোলোৱাকৈ আঘাত পোৱাৰ লগে লগে কৰা চিকিৎসাক আকস্মিক চিকিৎসা বোলে। ষ নম্বৰ প্ৰশ্ন, ওখোৰা মোখোৰা ঠাইত খেলিব লাগে নালাগে? উত্তৰ, ওখোৰা মোখোৰা ঠাইত খেলিব নালাগে। গ নম্বৰ প্ৰশ্ন, আলিবাটত সদায় নিজৰ বাওঁহাতে সোঁহাতে খোজকাঢ়িব লাগে? উত্তৰ, আলিবাটত সদায় নিজৰ বাওঁহাতে খোজকাঢ়িব লাগে। ঘ নম্বৰ প্ৰশ্ন, জুই কাষত বা আঁতৰত বহিব লাগে? উত্তৰ, জুই আঁতৰত বহিব লাগে। চাৰি নম্বৰ প্ৰশ্ন, স্বাস্থ্য ভালে ৰাখিবলৈ আমি কি কি কৰিব লাগে? উত্তৰ, স্বাস্থ্য ভালে ৰাখিবলৈ আমি ৰাতিপুৱা সোনকালে উঠি দৌৰিব লাগে, ভালদৰে যোগাসন কৰিব লাগে, ভালদৰে সেউজীয়া শাক পাচলি খাব লাগে আৰু খেলা ধূলা কৰিব লাগে। তাৰ পাঁচ নম্বৰ প্ৰশ্নটো দিছে আলোচনা চক্ৰ আয়োজন কৰা। বিষয়, প্ৰাথমিক চিকিৎসাৰ প্ৰয়োজনীয়তা। এইখিনি তোমালোকে নিজৰ সহপাঠীৰ লগত আলোচনা কৰিবা। আৰু আজি এই পাঠটিত আলোচনা কৰিবলগীয়া বিষয় এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পালা তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। আৰু যদি ভিডিঅ'টো ভালদৰে বুজি পোৱা নাই তেন্তে ভিডিঅ'টো ৰখাই এবাৰ চাই ল'বা।